আছিলে পিয়র একদম খাটি দশ মুগার এমব্রয়ডারি অর্ডারৰ হয়। কাইলৈ একদম ৰাতিপুৱা আৰ্জেণ্ট পঠাব লাগে, একেবাৰে আৰ্জেণ্ট। তাৰ কাৰণে মই আজি পুৰা দিনভৰ কাম কৰিছোঁ। এইটো এটা যোৰা হয়, একদম কালা ইষ্ট্ৰি মাৰি থৈছোঁ, মই তথাপি দেখুৱাওঁ। এইটো এটা যোৰা, এইটো এটা যোৰা হয়, এনেকৈ দেখুৱাইছোঁ। এইটো এটা যোৰা, ইয়াতে এনেকৈ সৰু গছ গছ দিয়া গৈছে। মই পিকচাৰ দেখুৱাম বাৰু, তাৰ কাৰণে মই হেৰি কৰা নাই, ইয়াতে বহুত ভালকৈ মই দেখুৱা নাই। এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা, আৰু মেখেলাত এনেকৈ ডাঙৰ ডাঙৰকৈ ফুল দিছোঁ মই। পুৰা মেখেলাখনত চাৰিটা ফুল দিছোঁ, এটা দুটা তিনিটা এইফালে চাৰিটা। তাৰপিছতে ওপৰত আকৌ এনেকৈ ইয়াৰে আধা অংশ এইডালৰ পৰাই এইখিনি বস্তু ওপৰত দিছোঁ, আকৌ এটা লাইন কৰি দিছোঁ। একদম কাৰা ইস্ত্ৰি মাৰি পেলাই থৈছোঁ মই, এতিয়া পেকিং কৰিম। হঠাতে মনত পৰিল আপোনালোকক দেখুৱাওঁ, কাৰণ দেখিলে ভাল লাগিলে কোনোবাই অৰ্ডাৰ কৰিব পাৰিব। তাৰপৰা এইখিনি হাফ হাফ এনেকৈ মই গছডাল দিছোঁ, এইখিনি দিছোঁ ওপৰত এটা মাৰি। এইখন হৈছে মেখেলা। ব্লাউজটো অলৰেডি মই পঠাই দিছোঁ আৰ্জেণ্ট একেবাৰে, যেমন বিয়াৰ কিবা বিয়াৰ অৰ্ডাৰ হয়, এইখিনি আৰ্জেণ্ট কাৰণে বা ব্লাউজ বনাব লাগে কাৰণে মই ব্লাউজটো পঠাই দিছোঁ বনাই পেলাই অলৰেডি। তাৰপিছতে আৰু এইখন হৈছে চাদৰ, এইখন হৈছে চাদৰ। চাদৰখনতো ঠিক তেনেকৈ দিয়া গৈছে, পূৰা চাৰিটাকৈ দিয়া গৈছে, ডাঙৰ ডাঙৰ এনেকৈ, সেইটো ডাঙৰ ডাঙৰকৈ দিয়া গৈছে এই চাৰিটা। তাৰপিছতে আকৌ ওপৰত ছেম আকৌ তেনেকৈ আকৌ এনেকৈ গছডাল মানে হাফ ফুলডাল, এইডাল ফুল দিয়া গৈছে, আকৌ চাৰিটা দিয়া গৈছে। তাৰপিছতে ইয়াতে আকৌ মানে হেৰি ছাইড বৰ্ডাৰ হিচাপে, ছাইড বৰ্ডাৰ হিচাপে ইয়াতে আছে এনেকৈ দিয়া আছে, পূৰা ছাইড বৰ্ডাৰ হিচাপত দিয়া আছে চাৰিওফালে, এই ছাইড বৰ্ডাৰ হিচাপে এনেকৈ দিয়া আছে। মই ফটো দিম বাৰু, মানে পিন্ধা ফটো দিম, তেতিয়া ধুনীয়াকৈ গম পোৱা যাব এনেকৈ ছাইড বৰ্ডাৰ দিয়া আছে। তাৰপৰা এই কাপোৰযোৰ বহুতেই হেভি হয়, আৰু ৱৰ্কবিলাক চাওক, মোৰ ৱৰ্কবিলাক চাওক, ৱৰ্কবিলাক চালে মানে ফিনিচিং এইবিলাক চালে আপোনালোকে গম পাই যাব, আৰু বেলেগ কামৰো ফিনিচিংবিলাক চাব আৰু মোৰো চাব ইয়াৰে। আৰু মই নকৰোঁ অৱশ্যে, এম্ব্ৰইডাৰী মই জানো কিন্তু ইমান ভাল ফিনিচিং মোৰ নহয়, মোৰ এমপ্লয় আছে, মোৰ টাইম নাই, মই বিভিন্ন ধৰণৰ কাম কৰোঁ, তাৰ কাৰণে মোৰ টাইম নাই এইবিলাক কৰি থাকিবৰ কাৰণে, গতিকে মোৰ কৰা নাযায়। এতিয়া দেখুৱাইছোঁ কি ইয়াত আৰু এযোৰ, এইটো এটা যোৰা, আৰু এইটোতো তাৰমানে কি মই বহুত ধুনীয়াকৈ ডিজাইন কৰিম বুলি পেলাই বহুত কিবাকিবি মই উলিয়াই লৈছিলোঁ। তাৰপিছতে বহুত মানে কি হেৰি আৰ্জেণ্ট তেওঁৰ মানে কি, এতিয়া মই পঠাবই লাগিব, পেকিং কৰিম আৰু এতিয়া পঠাম মই, তাকো আৰ্জেণ্টত ব্লুডাৰটোত পঠাম মই। মোটামুটি ইয়াতে আৰ্জেণ্ট পঠাব লাগিলে বহুত পইচা লয়, মানে কি থাউজেণ্ডৰ ওপৰত মোৰ শ্বিপিং চাৰ্জে ল'ব। এইবিলাক ধুনীয়াকৈ মই ডিজাইন কৰিম বুলি মানে মাল্টি কালাৰত যেনেকৈ যেনেকৈ কালাৰ আছে চব ডিজাইন কৰিম বুলি পেলাই উলিয়াই লৈছিলোঁ এইবিলাক, এইবিলাক মানে কি এনেকৈ উলিয়াই লৈছিলোঁ। লৈ পেলাই তাৰ পৰাই মানে খবৰ আহিল যে আৰ্জেণ্ট, এনেকৈ মণি লগোৱা, এইবিলাক মানে কি মই মানে মাল্টি কালাৰ কৰি দিলোঁ হয়, যিমান কালাৰ আছে তেনেকৈ বহুতেই ধুনীয়া কৰি দিলোঁ হয়, কিন্তু কি কৰিম এতিয়া, তেওঁ বহুত আৰ্জেণ্ট, মই কি কৰিম, গতিকে টাইম নহ'ব মোৰ, এতিয়াই পঠাব লাগে, পৰহি পায়ে যাব লাগে তাৰমানে, এইফালে মুম্বাইৰ পৰা পৰহি পোৱাটোতো সম্ভৱ নহয়, তাৰ কাৰণে মই এতিয়া মানে কি আৰ্জেণ্টত পঠাব লাগিব ফ্লাইটত। এতিয়া ইয়াতে মই তেনেকৈ এই লটকণ দি জলদি জলদি হোৱাকৈ লটকণ দি ডিজাইন কৰি দিছোঁ ইয়াতে, নহ'লে মই এইবিলাক ধুনীয়াকৈ মই এইবিলাকেদি এনেকৈ এনেকৈ মই মাল্টি কালাৰ দিলোঁ হয়, বহুত ধুনীয়া লাগিলে হয়, এতিয়া উপায় নাই, এনেকৈ লটকণ ডিজাইন কৰি দিছোঁ। আৰু এই লটকণবিলাক কেনেকৈ লগাওঁ মই ভিডিঅ' অলৰেডি কৰা আছে, আপোনালোকে মানে চালে গম পাব, যিবিলাক ডিস্ক্ৰিপশ্যনত থাকে এইবিলাক চাব, আপোনালোকে চালে গম পাই যাব লটকণ কেনেকৈ লগোৱা যায়, সেইবিলাক মই ভিডিঅ' কৰা আছে। এইটো এটা যোৰা মই থলোঁ। তাৰপিছত আৰু এটা যোৰা, এইটোতো বহুতেই হেভি হয় আৰু মানে কেটলগ কাটৰ ডিজাইনৰ, বহুতেই হেভি এইটো যোৰা, একদম মানে কাৰা ইষ্ট্ৰি মাৰি পেলাই থৈ দিছোঁ, এয়া বহুতেই হেভি যোৰা হয় এইটো, মানে কামৰ ফিনিচিংবিলাক চাব, বহুতে এইবিলাক ডিজাইনত মানে কি চুৰতত মানে মেচিনত, এই মেচিনত এম্ব্ৰইডাৰী কৰি পেলাই আনি পেলাই বিকি আছে, আৰু মানে কি পিয়'ৰ টচ বুলি কৈ পেলাই ডুপ্লিকেট বিকি আছে, গতিকে মোৰ তাৰমানে কি এইবিলাক চব হাতেদি কৰা, এইবিলাক চব হাতেদি কৰা কাম হয়। আৰু এইখন হৈছে চাদৰ, এইখন চাদৰতো মই চেম টু চেম তাকে কৰিছোঁ, কিন্তু কি কৰিম এইবিলাক মই উলিয়াই থৈ দিছিলোঁ,
এইবিলাক উলিয়াই থৈ দিছিলোঁ। বিভিন্ন ধৰণৰ মই মানে মাল্টি কালাৰ কৰিব পাৰিলোঁ হয়, কি কৰিম এতিয়া ইমানেই আৰ্জেণ্ট। আৰু এইটো যোৰা এনেকৈ মই কৰি দিছোঁ, লক্ষণেদি কৰি দিছোঁ এতিয়া, তেওঁৰ কাম চলা কৰি পেলাই। এইটো হৈছে অল অভাৰ, একদম অল অভাৰ ডিজাইন হয় এইটো, গোটেই অল অভাৰ ডিজাইন হয় এইটো। মই পিকচাৰ দিলে ভালকৈ দেখা পাব কেনেকুৱা ডিজাইন আছে। এইটো আচলটো, এইটো আচলটো হয়, আচলটো এনেকৈ আছে, আচলটো এনেকৈ আছে। আৰু মাজত এনেকৈ গোল্ডেনত তাৰমানে গুণাই দি, পিয়'ৰ গুণাই দি মিনা কৰা কৰি দিছোঁ, পিয়'ৰ গুণাই দি এইবিলাক মিনা কৰি দিছোঁ মাজত। আৰু কাপোৰযোৰা কেনে হৈছে আপোনালোকে জনাব, কেনে পাইছে কাপোৰযোৰা। এইটো চাদৰ, এইখন মেখেলা, ব্লাউজ পঠাই দিছোঁ মই অলৰেডি আৰ্জেণ্ট কাৰণে, চিলাবৰ কাৰণে। এইটো চাদৰ আৰু এইখন হৈছে মেখেলা। ইয়াৰে এইখন চাদৰ আৰু এইখন হৈছে মেখেলা, এইখন হৈছে মেখেলা। খাটি টচ মুগা হয়, আৰু মানে কি কামৰ ৱৰ্কৰ কাৰণে তাৰমানে মোৰ যিখিনি হাতৰ আমাৰ ৱৰ্ক হয়, ফিনিচিং হয়, তাৰ কাৰণে মই এম্ব্ৰইডাৰী মই মানে হেভি অৰ্ডাৰ মোৰ তাত থাকে, আৰু মানে দামী অৰ্ডাৰে যিবিলাক মানে টচ মুগা, পিয়'ৰ টচ মুগা, পিয়'ৰ পাট এইবিলাক থাকে। কিছুমানে দেখুৱালে বেয়া পায়, এইকাৰণে মানে এই কৰ নাযায়, আৰু কেতিয়াবা বহুতে আৰ্জেণ্ট হৈ যায়, বনাওঁ আৰু কেতিয়াবা মই তাৰে পৰাই ফেক্টৰীৰ পৰাই পঠাই দিওঁ, এনেকুৱা অৱস্থা হৈ যায়। গতিকে এই অকণমান টাইম মই চান্স পাইছোঁ, চান্স পাই এইখিনি মই লগোৱা টাইমত চান্স পাইছোঁ, মই অকণমান ভিডিঅ'টো মই কৰি ৰাখোঁ, ভাল হ'ব। আৰু আপোনালোকে চাব, সকলোৱে যদি ভাল লাগিছে, মোৰ কামখিনি ভাল লাগিছে, তাৰপিছতে আপোনালোকে মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব আৰু লাইক কৰিব যদি ভাল লাগে, আৰু যদি আৰু ভাল লাগে তেতিয়াহ'লে এটাকৈ শ্বেয়াৰ কৰি দিব আপোনালোকে আপোনালোকৰ ফ্ৰেণ্ডবিলাকলৈকে। আৰু এইখিনিকে মই কৈ পেলাই মোৰ ভিডিঅ'টো মই সামৰণি মাৰিছোঁ। আকৌ নেক্সট এনেকুৱা ভিডিঅ' লৈ পেলাই মই আহি আছোঁ নিউ ডিজাইন লৈ। থেংক ইউ এভৰিওৱান।